Ну la cagó por ahí en la busca. Vía, hoy para que le cuales. ¿Eh? O Jane le dice. Hello everyone, hopefully you are welcome to my latest video. Today, I will show you a video to sell a compassion for the Bia Bali. Aru alsi here, Bia dinner, ratipua, gasa to Lubaru, gasa to Himili here, Soxon Bia, her American Kiman Tunia Hoyase, Arupura Kana, Bonuat, Amarais, Ketiabar, Porela Giasek into Vito di Colobos, and Mobu as a Bissicotanoko, my history, Aljani Bia, Weber Quiris, Kalia, Hilu Moebaru, Kalikivan Kinu Patal Gompalek into Manakoman requests of the Quina Kalimi Taisi take back Bibonalu, Aru Kalakan Monalene. আৰু কি বনাইছিলে বেচন বৰফি তেনেকে কিবা কিবি বনালে আৰু আমাৰ মেহেন্দি চক আৰু আমাৰ ছোৱালীক মেকআপ আৰ্টিষ্টে মেকআপ কৰি আছে আৰু আমি বাৰু ওলোৱা নাই মই ইয়া বেনি কালি ৰাতি গুটি থোৱা গা চাহ ধুলো পিছে বাকী একোৱে কৰা নাই মাহঁত আহি আছে আৰু সেইফালে ধুনীয়াকৈ চকি চকিও পাৰি আছে তেন্তে বোলক ভিতৰলৈ লৈ যাওঁ অকণমান মেকআপ কৰা দেখুৱাম আৰু প্লাছ আজি স্পাইৰেল পটেটো পপুলাৰ গম পায়ে সেইটো এবাৰ দেখুৱাইছিলোঁ মই মিনি ব্লগ এটাত আনিছিলে মেচিনটো আৰু আজি ঘৰত বনাই আছে ইহঁতি মানে বিয়াত খোৱাবৰ কাৰণে আৰু কালি ফুচকা চুচকাও সেয়া হেৰি কৰি থৈছোঁ আৰু ৰেডি কৰি মানে এইবোৰ চব কৰা নাই বাৰু বাকী যিয়ে নহওক তেন্তে ব'লক ভিতৰলৈ যাওঁ অকণমান খানা দেখুৱাওঁ আৰু মেকআপ আৰ্টিষ্টৰ মেকআপ কৰি আছে তাক দেখুৱাম ব'লক এয়া চাওকচোন স্পাইৰেল পটেটো ভাইৰেল সকলোৱেতো গম পায়েই খাইছেও বহুতে পিছে মই খোৱা নাই বাৰু দেই আমাৰ যোৰহাটতো হ'ল খোৱাহে হোৱা নাই আৰু আজি ভাবিছোঁ ফাৰ্ষ্টেই খাম বাৰু সেইটো কাৰণে অকণমান দেখুৱাই দিলোঁ আৰু এইফালে ৰাতিপুৱাৰ পৰাই লাগি আছে মোৰ দেখুৱা বাৰু দেৰিয়ে হৈছে খানা চাগে অলৰেডি কিবাকিবি হৈছেই নেকি অকণমান দেখুৱাই দিলোঁ চিলো নহয় ছোৱালীক মেকআপ কৰি আছে বুলি দেখিছেনে এয়া বাজনীয়ে খুব ধুনীয়াকৈ তাইক মেকআপ কৰি আছে আৰু এইযোৰ আজি তাইৰ ড্ৰেছযোৰ মানে পাটৰ কাপোৰযোৰ আৰু এইফালে আমাৰ ছোৱালী পূৰা একদম ধুনীয়াকৈ দি আছে একদম ফাইনেল লুকটো দেখুৱাম ফাৰ্ষ্ট মেকআপ কৰাটো দেখুৱাই লৈছোঁ অকণমান আপোনালোকক সকলোকে আমাৰ বিয়াখনলৈ স্বাগতম সো গাইজ এয়া ৰেডি হৈ গ'লো মানে আমাৰ মেকআপ কৰি দিছে বাইদেউ মেকআপ কি হৈছে নাজানো মোৰ মই নিজকে নিজে আকৌ কেতিয়াবা বৰ বেয়া দেখোঁ গাইজ হ'ব বাৰু এইবোৰ আগত কাপোৰ দেখিছে পিন্ধা আজি পিন্ধি দিছোঁ আৰু ব'লক বতৰটো আজি চাওক কিমান ধুনীয়াকৈ ৰ'দ দিছে এইকেইদিন বৰষুণ আজি পূৰা ৰ'দ আৰু বিয়াঘৰ মানে একদম ফালি আছে আৰু গানে ফটোৰে আমি দেখিছেনে ফুচকাৰ ওচৰত কিমান লাইন আমাৰ কইনাও গৈছে পুৰা খাবলৈ ফুচকা মেইন ৰাইচ বাকী ময়ো খাই মেলি লওঁ তাৰপাছতে মোৰ ফাইনেল লুকটো দেখুৱাম আজি বিয়াৰ কাৰণে কেনেদৰে সাজু হ'লোঁ আৰু চাই লওঁ ব'লক প্ৰতিপল সন্মুখৰ বতাহৰ
বিয়া বুলি কলে কইনে ফটোর মারক নে মারক দরকার নাই আমি কিন্তু ফটো শুট করবই লাইব নহয়নে রাইস বাকি যে নহক আমি ফটো মারি ললো আর এইফালে দাদাজনে পুরা ফটো মারি আছে মই চিনাকি করাই দিছো আপোনালোকে মারিব পারে প্রাঞ্জল শইকিয়া বুলি ফেসবুক বা ইনস্টাগ্রামত মারি পেলাই সাব বহুত ধুনিয়া ধুনিয়া ফটো মারে আর আপোনালোকৰ যদি তেনেকুৱা স্পেশাল দিন হয় বা কিবা অকেজন থাকে দাদাজনক কন্টেক্ট করব একদম ধুনিয়াকৈ আপোনালোকৰ স্পেশাল দিনকিটাত দাদাজনেও একদম স্পেশাল করে ধুনিয়া ধুনিয়া ফটো মারি দিব ইনস্টাগ্রামতে হোক বা ফেসবুকতে হোক সকলোতে আছে প্রাঞ্জল শইকীয়া বুলি মারি দিব পাই যাব আর কন্টেক্ট করব দেই বিয়া বুলি কলে খানাটোতো মেনেই নহয়নে রাইস মই পিছে খানা দেখুৱাই নাই বলক খানাত কি কি আছে দেখুৱাও প্রথম আহিয়ে পিছে কফি হে দেই প্রথম কফি কাপ খাই লৈ পেলাই দহ মিনিটমান বহি লব তারপরে ফুচকাটো খাই লবহি পাৰিব মানে অলরেডি বিয়া হৈ গল বাৰু আৰু ফুচকাও দেখুৱালো তাৰপিছত মেইন খানা বলক এইফালে খানাটো যিহেতু বুফে এইফালে ডিছ চামুচ সব আছে আর প্রথমে সুইট ডিশ মিঠাই আছে খানাটোত কি কি আছে মই দাদাকেইজনক কৈছো বাৰু অলপ বোলো কৈ কৈ দিব কারণ মই সবরে নাম চিনিও নাপাও আপোনালোকক কৈ দিব তেন্তে বলক এটো পনির কৈ দিব দে আইটেম গিটা এটো পটরা এটো ধোসা এটো বাকি আর এইটো এটা মিঠাই এইটো খাবলে যে বহুত বেশি টেস্টি হয়েছিল মোক বহুত ভাল লাগিছিল খাই তারপর ইবো খাম রাইস এয়া ঘরের মানুষ লাইন খানার কারণে আমার কইনা লগতে তারপর ইফালে সব কইনা মাক তুমি কইনা মাক পিছনে চকে কোনো লৈ লবাই কইনা মাক চাও দুসা এটা লোক আমি ইয়াত ফার্স্ট এয়া খাই লম তারপর এইবো খাম রাইস আমি ধোসা খাও তারপরে বেলেগ খাম তত চাই দিবলে কয় ইমান ধুনিয়া লাগিছে ইমান মম লাগিছে ছোৱালীজনী খাই কৈ দিয়া ও খানে এয়া খালো ধোসা খালো এতিয়া আমি আৰু বেলেগ আনিবলৈ যাম গাইজ বলক খাওঁগে আৰু এতিয়া বেলেগ আনিবলৈ খাওঁ প্রথমে প্রথমে ধোসাটো খাই ললো ধোসা আর যোনটো তরকারি আর চাটনি বনাইছিলে সেইটো খালো মানে সব রিমিক্সকে খালে খাবলেও একো টেস্ট নেপাম আর খাইও ভাল নালাগিব এতিয়া পটরা শুকান সবজি আর এইবোৰ কিবা কিবি যি আছিলে সেয়া লৈ ললো আর সবেই খোৱাটো ব্যস্ত হৈ আছে সকলোকে দেখুৱাই লৈছো খানাটো টেস্টি হৈছিলে মোৰ ফালৰ পৰা মই টেস্টি পাইছিলোঁ আৰু আপোনালোকে মানে যোনখিনি বিয়ালে আহিছে সেইখিনিও কমেন্ট এটা কৰি দিব আৰু গম পাম তেতিয়া আৰু ঘৰৰ মানুহখিনিও গম পাব কেনেকুৱা পালে কি হ'ল আৰু সকলোৱে খাই লৈছে আচলতে এইটো প্ৰথম বেচ আৰু মানে আমি একদম টাইমত খাই ললোঁ মানুহখিনিও ভিৰ নোহোৱা আগত আমি ঘৰৰ সকলোৱে খাই লৈছোঁ আমাৰ কইনায়ো খাই লৈছে কাৰণ পাছত আকৌ কেতিয়া খাবলৈ পায় কোনো ঠিক নাই ন মানুহখিনি আহি থাকিলে খায়ো থাকিব নোৱাৰে কইনাজনীকে বিচাৰে ঘৰৰ মানুহখিনিকো বিচাৰে সেইটো কাৰণে আমি প্ৰথমে খাই মেলি ললোঁ তাৰপাছত আপোনালোককো অকণমান দেখুৱাই ললোঁ আৰু সো চাই থাকক আগলে কি হয় গম পাই থাকিব খানা খাই এদায় হ'লে পানীটো খাবই লাগিব সো পানীটোও দেখুৱাই দিলোঁ আৰু একেবাৰে ইমান ধুনীয়া ধুনীয়া বিয়া ঘৰত গান বাজি আছে কিন্তু কি কৰিব জানেনে কপিৰাইট যে লাগি যাব আপোনালোকক গানটো দিব নোৱাৰোঁ মিউট কৰি দিবলগীয়া হয় আৰু এয়া আমি কি কৰিছোঁ জানেনে কেণ্ডিড ফটো মাৰিছোঁ দাদাজনক কৈছোঁ আমি হাঁহি থাকিম আপোনালোকে কেণ্ডিড ফটো মাৰিব আৰু এইফালে আমাৰ ব্লগ চলি আছে আৰু কইনায়ো হাই দি দিছে চাই থাকক দেই
ইফালে আমাৰ ৰাইজ আহি আছে গৈ আছে আৰু ময়ো লাহে লাহে মানে সকলোবোৰ মানুহক হয়তো দেখুৱাব পৰা নাই মানে ব্লগটোতো বহুত দীঘল হ'ব অলৰেডি তথাপিতো মই যিমান পাৰোঁ চেষ্টা কৰিছোঁ সকলোকে দেখুৱাবলৈ আৰু এইফালে আমাৰ মৰম চুংগাবাহঁত চব আহিছে আদি খাই আছে অকণমান দেখুৱাই দিছোঁ খাই থাকোঁতে দেই হেমন্তদা খানা কেনেকুৱা হৈছে হা ফুচকা খালা নাই খানা বঢ়িয়া আছে ফুচকা খালো ফুচকাও ভাল হৈছে দোসা প্রতিটো আইটেমে ভাল হৈছে ৰাইজ সবচে বিয়া ঘৰত ভিৰটো হৈছে ফুচকাৰ ওচৰতে পিছে বহুত দেৰি ৰৈ ৰৈহে এটা খাবলৈ পাওঁ জানেনে এইফালে আমাৰ চিনি পাইছেনে বাৰু বৰ্তা দাদা বৌ বৌ চব আহিছে আৰু ইমান কথা পাতি আছে তাহাঁতি একো গম নাপায় লাহেকৈ মই ভিডিঅ'টো কৰি থৈ দিলোঁ বিয়ালৈ অহা আকৌ চিন লাগিব নহয় সেইটো বুলি নহয় গাইজ জমনি কৰিছোঁ আৰু দিয়কচোন বুকুৰে চোতালতে তোমাৰে অহা যোৱা আহানা একেবাৰে মনৰে কোঠালিতে ৰাখিছোঁ নজনাকে আহানা জিৰাবলৈ বাউলি বাউলি মন তোমাতে যে মগন প্ৰেমৰে ইচাৰা বুজানা বহুতে কমেণ্ট দিছে মানে মই ফটো দিছিলোঁ বহুতে সুধিছে বোলে হাতত বিয়া পাতিছে গাইজ সৰু বিয়া হা বৰ বিয়া নহয় মানে দৰা নাইকিয়া বিয়া কিন্তু মানে কি হ'ব আৰু আমাৰ ছোৱালীজনী ছেভেনৰ সেইবাৰ কিন্তু বহুত ডাঙৰ লাগিছে আজি মোতকৈ অলপ ডাঙৰ লাগিছে বহুত বেছি ডাঙৰ ডাঙৰ লাগিছে সেইটো কাৰণে কি ক'ব আৰু চবেই কৈছে আৰু এয়া মাহীৰ লগৰ দেই সকলো আহিছে আৰু মাহীয়ে চবকে চিনাকি কৰাই দিছে ময়ো সেই ব্লগটোত অকণমান বোলো ৰেকৰ্ড কৰি থওঁ আৰু তাৰপাছত সেয়া মানুহ কমা নাই মানুহ আহি আছে গৈ আছে সেইটো কাৰণে বহুত বেছি ভিৰো হোৱা নাই বাৰু খোৱা তাতো আছে আৰু ইয়াতো বহি আছে সেইটো কাৰণে কম কমো দেখিছোঁ এইটো যে ক্লিপ চাই আছে আইফোনৰ হয় দেই দাদা ভাগ আৰু সি ক'লে যে মোৰ ফোনটোত কৰা আকৌ অকণমান ভিডিঅ' তাহাঁতিতো যাবই হ'ব অকণমান এনেই কৰিলোঁ আৰু চবৰে আশা থাকে ন নিজৰ এটা আইফোন থকাটো মোৰ বাৰু সেইটো মানে আশা আশা হৈ থাকিব যদিহে আপোনালোকে আশীৰ্বাদ কৰে পিছলৈ আৰু নাজানো কি হয় বাৰু সেইবোৰ আশা নকৰোঁ কিন্তু তাৰ মোবাইলটোতে অকণমান কৰি চালোঁ দিয়কচোন গাইজ আপোনালোকে এইটো ক্লিপ যোৱা দেখিছে আইফোনৰ হয় মানে দাদা ভাগৰ আইফোন হয় আৰু আইফোনতটো ভালেই আহিব ন সেই মোক দি দিম বুলি কৈছোঁ
যদিহে দি দিয়ে আপোনালোকক ক্লিপটো মানে আপোনালোকে দেখিছে যদিহে ভিডিওটো দিয়ে যদিহে নিদিয়ে আপোনালোকে ভিডিওটো দেখা নাই আৰু এফালৰ পৰা মানে ৰাব পাৰ হৈছে মই বিচাৰি জানে কি গাই আছে হ'ব জিগাই গাওক বিয়া ঘৰৰ পৰিৱেশ দেখুৱাই আছো বৰষুণো দিলে মাজতে কিন্তু মানে এনেকুৱা লাগিছে আইফোনটোত ভিডিঅ' বনাই থাকোঁ তেনেকুৱা লাগিছে তাহাঁতিটো যাবই হ'ব কোনো পাম ভিডিঅ' নাজানো আৰু চাই থাকোঁ বাকী আমাৰ ইয়াৰ বিয়া ঘৰৰ পৰিৱেশ দেই পাই আমাৰ অকণমানিজনীৰ লগত তাইও আহিছে পাই বাইকৰ বিয়া খাবলে আৰু এয়া আমাৰ আকৌ তত আকৌ এয়া আমাৰ ততয়ে কৈছে মানুহ গ'ল আৰু বিয়া প্ৰায় সেদায়েই হৈছে আৰু এইফালে আমাৰ ঘৰৰ চবেই ফুচকা খাই আছে মই পিছে খোৱা নাই দেই আমাক আমাৰ কইনাই খাই আছে আৰু ইয়াৰ কইনাই খুৰাকেই দি আছে আৰু ঘৰৰ চবকে মানে বাকী মানুহ ইমান এতিয়া নাই আৰু কইনাৰ ড্ৰেছো চেঞ্জ হৈ গ'ল এতিয়া একদম লেহেংগা চেহেংগা পিন্ধি ল'লে আৰু দেই পূৰা ফুচকা খাই আছে আৰু বিয়াত এটা খুব স্পেচিয়েল বস্তু আছিলে কি জানেনে স্পাইৰেল পটেটো এইটোতো পুৰা ভাইৰেল হৈ আছে পিছে মই খোৱা নাছিলোঁ দেই এইবাৰ মানে প্ৰথম খাম আৰু বনাই থাকোঁতে অকণমান দেখুৱাই দিলোঁ পিছে বহুত মানুহেই নেপালে বিয়ালৈ অহা মানে এইটো একদম সন্ধ্যা লগা বনাইছিলে আৰু আমিবোৰ পালোঁ বাৰু আমি যিহেতু আছিলোঁ ইয়াতে সেইটো কাৰণে পালোঁ আৰু এয়া বনাই আছে আৰু বনাই থাকোঁতে অকণমান আপোনালোকক দেখুৱাই দিলোঁ যিহেতু ধুনীয়াকৈ বনাই আছে আৰু স্পাইৰেল পটেটো আৰু একদম আমি খাবৰ কাৰণে অপেক্ষা কৰি ৰৈ আছোঁ ৰাইজ বিয়া এদায় দেই চবেই নাচিছোঁ গাইছোঁ মুঠতে ফুল এনজয় কৰি আছোঁ আৰু ফুল এনজয় কৰিছোঁ আৰু একদম পূৰা গান লাগি আছে আকৌ মিউট কৰি দিবলগীয়া হৈছে বিকজ কপিৰাইটৰ ভয় কপিৰাইট লাগি যাব পাৰে আমি খুব এনজয় কৰি আছোঁ পূৰা নাচিছোঁ গান গাই মেলি সেয়াই আৰু আজি বিয়া এদায় হৈ গৈছেগৈ আৰু লাহে লাহে হেল্ল' ৰাইজ আমাৰ লাষ্টত বিয়া ঘৰত থকাবোৰে খাবলৈ পাইছে এইটো স্পেচিয়েল মানে স্পাইৰেল পটেটো কিন্তু আপোনালোকৰ দুখ আৰু যোন আহিলে লাষ্টত খাবলৈ নাপালে আৰু উপায় নাই আৰু দিয়ক এইটো লাষ্টত ওলাইছে ৰাতি অহাবোৰে খাবলৈ পাইছে বাৰু দিনত অহাবোৰে নাই পোৱা নাই কইনা কি কোৱা এতিয়া আমি খাম এটা এই আমাৰ বৰ বিয়া নাই তুলনী বিয়া ধৰিবই পৰা নাই আৰু এতিয়া আমি খাম ৰাইজ আপোনালোকে চাওক কেনেকুৱা টেষ্টি হৈছিলে খাবলৈ আৰু খাম উপায় নাই আপোনালোকে দুখ নকৰিব আপোনালোকে বহুত ধুনীয়া হৈছে বহুত ধুনীয়া বহুত বেছি টেষ্টি আৰু আপোনাৰ যদিহে এইটো মানে বহুত বেছি দীঘল হয় ভিডিঅ' তেতিয়া মই দুটা পাৰ্ট দিম মানে এটা পাৰ্ট ওৱান পাৰ্ট টু যদিহে দীঘল নহয় তেতিয়াহ'লে আৰু একেটাতে যাব
যদি হে দিঘল হয় মানে একেতো দিলে মানে চাই ভাল পায় মানে গটে ব্লগটো হ্যালো গাইস মু লুকটো দেখিছেনে এটা কি অবস্থা হৈ গল আর এখানে কইনা মাক অবস্থা বেয়া মানে আমার বিয়া ভঙ্গ এতিয়া আমি ভাত পানি একো বনুৱাই নাই খাও নাই আমি পড়ি আছো ধুনিয়াকে মানে আজি রাতে এটা বাজিব পাৰে দুটা বাজিব পাৰে তিনটা বাজিব পাৰে কারণ বিয়া এবারে আহিব না দাদা এনজয় করব লাগে আর হেৰি আপোনালোকে চ্যানেলটো মু সাবস্ক্রাইব করিব যদি করা নাই আর নাই মই একো পয়সা চাইছা পোৱা নাই বাবা কৈছে যে পয়সা কলে কারণ মই এতিয়ালৈকে মোৰ 1K সাবস্ক্রাইবারে কোনেও করা নাই কারণ মানুহে মোক বেয়া পায় থাকে সেইটো কারণ নকৰে সাবস্ক্রাইব বহুত বেছি মৰম দিব আৰু এইটো ভিডিঅত যে বহুত বেছি মৰম দিব বুলি আশা থাকিল আৰু আজিলৈ ভিডিঅটো ইমান এটা সামৰণি মাৰিছো যদিহে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু আপুনি যদি মোৰ চেনেলত নতুন তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু পুৰণাখিনিয়ে দি থকা মৰম চেনেহৰ কাৰণে বহুত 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 ধন্যবাদ আৰু যোনখিনি নতুনকে আহিছে আৰু এইটো ভিডিঅত মানে নতুনকে চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আজিৰ পৰা মোৰ মানে নতুন ফেমিলি হৈ যাব আৰু মোৰ মানে সৰু ফেমিলিটো আৰু অকণমান ডাঙৰ হৈ যাব এইফালে দেখাই দিয়া মোৰ বোলে নিউ ফ্ৰেণ্ড হৈছে আপোনালোকে পূজাজ ব্লগ বুলি মাৰি দিব আহি যাব নাম্বাৰ নালাগে ইউটিউবত মাৰি দিলে হ'ল আপোনালোকে মাৰি দিলে বাকী আমাৰ এই ল'ৰাটোক বহুত বহুত ধন্যবাদ মোক আজি একদম পুৰা ভিডিঅ' বনোৱাত পুৰা সহায় কৰি আছে ই মানে একদম এক নম্বৰ ভাইটি তুমি সহায় কৰি দিয়া আছা যেতিয়া লগতে নকৰে ই লাজ কৰিছে বাৰু যিমানে ন আজি আৰু এটা কথা আজি বহুতে মোক সুধিছে যে আমাৰ এক ডাঙৰ ডাঙৰ লাগিছেনে ভাদত বৰবিয়া পাতিছে তেনেকেও ভাবিছে কিন্তু মানে বৰবিয়া নহয় এই কোনো বৰত চৰণ নাছিলে সেইটো কাৰণে সাতদিনৰ নিয়ম চিয়ম কৰি চব কনাই চনাই খুলি মেলি মানে যোনখিনি নিয়ম সেইখিনি অলৰেডি হৈ গ'ল আজি পাৰ্টি দিছিলে মানে আদায় কোনো বৰত চৰণ নাই মানে বৰত চৰণ থাকি গ'ল আৰু আজি কইনায়ো খাব পাৰিছে ধুনীয়াকৈ সেইটো কাৰণে আকৌ বহুতে ভাবিব নহয় একো নাই আজি পাৰ্টি এটা দি দিলে আৰু এয়া একদম পূৰা ৰভা খালী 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 আৰু একদম ধুনীয়াকৈ একদম সিহঁতে মানে একদম ডাঙৰ বিয়া পাতি দিলে আৰু দৰাটো আহিবলৈ থাকিলে আৰু দৰাটো আমি অতি সোনকালে আনিব তাৰপিছত ছেভেন পাইছেগৈ বাৰু বাকী হ'ব বাৰু বেছি কথা কৈ নাথাকো মই ড্ৰেছ চ্ৰেছ সলাওঁগৈ বহুত বেছি ভাগৰ লাগিছে অকণমান ফ্ৰেছ হওঁ মানে মুখ চুখবোৰ তাৰপিছত আকৌ ব্লগ কৰিবলৈ মনে যায় মোৰ মোবাইলটো চাৰ্জ নাই মেইন কথা সেইটো কাৰণে চাৰ্জে দিব পৰা নাই কাৰণ আপোনালোকক ভিডিঅ'বোৰ দেখুৱাই আছো যে চ' আজিলৈ ভাই ভাই আকৌ এটা নেক্সট ভিডিঅ' ধামাকা ভিডিঅ' সৈতে আহি আছে